ৰাজ্যত অবাধে বাঢ়িছে অবৈধ সুৰাৰ ৰমৰমীয়া বেহা। অসাধু ব্যৱসায়ীয়ে চলাইছে অৰুণাচলী সুৰাৰ গোপন বেহা। আবকাৰী বিভাগৰ বিৰুদ্ধে নিৰ্লিপ্ততাৰ অভিযোগ। লক্ষীমপুৰ জিলাৰ নাৰায়ণপুৰ বিহপুৰীয়াত দ্ৰুতহাৰত বৃদ্ধি পাইছে অবৈধ সুৰাৰ ৰমৰমীয়া বেহা। আবকাৰী বিভাগৰ নিৰ্লিপ্ততাৰ সুযোগ লৈ একাংশ অসাধু ব্যৱসায়ীয়ে চলাই নিছে অৰুণাচলী সুৰাৰ গোপন বেহা। ইয়াকে লৈ এতিয়া ক্ষুব্ধ হৈ পৰিছে দল সংগঠন। লক্ষীমপুৰ জিলাৰ নাৰায়ণপুৰৰ লগতে সমগ্ৰ বিহপুৰীয়া সমষ্টিটোৱে এতিয়া অবৈধ সুৰাৰ ঘাটিলৈ এক প্ৰকাৰ ৰূপান্তৰিত হৈছে। যুৱ প্ৰজন্মক ধ্বংসৰ গৰাহলৈ ঠেলি দিয়া এই বৰবিহ নিৰ্মূল কৰাত কিন্তু চূড়ান্তভাৱে ব্যৰ্থ হৈছে ৰাজ্যৰ আবকাৰী বিভাগ। আবকাৰী বিভাগৰ চকুৰ সন্মুখতে এই বেহা চলি থকাৰ অভিযোগ স্থানীয় দল সংগঠনৰ। ইতিমধ্যে আমি ছাত্ৰ সন্থাৰ ফালৰ পৰা বহুদিনৰ আগৰ পৰা দাবী জনাই আহিছোঁ যে অবৈধভাৱে যিখিনি অৰুণাচলী সুৰা ৰমৰমীয়া বেহা এই নেনপ অঞ্চলত চলি আছে সেইখিনি উচ্ছেদ কৰিবৰ কাৰণে ছাত্ৰ সন্থাই বহুত দিন ধৰি দাবী জনাই আহিছে। ইয়াৰ পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছে যে সৰু সৰু দুজনমান ধৰি পেলাই আবকাৰী বিভাগে তেওঁলোকৰ দায়িত্ব সামৰি ধৰে। আমি ছাত্ৰ সন্থাই দাবী জনাইছোঁ যে নাৰায়ণপুৰ অঞ্চলত অবৈধভাৱে চলি থকা সুৰাৰ ৰমৰমীয়া বেহা বন্ধ কৰক, অন্যথা আগন্তুক দিনৰ ৰাইজৰ সহযোগত আমি গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী হাতত ল'বলৈ বাধ্য থাকিম। আনহাতে সমগ্ৰ বিহপুৰীয়া আবকাৰী উপ সংমণ্ডলটোত নাই এগৰাকী সংমণ্ডল বিষয়া। এগৰাকী সহকাৰীক চোৱা চিতা কৰিবলৈ দিয়ে দায়িত্ব সামৰিছে ব্যাগম বিভাগটোৱে। কেতিয়াবা ক'ৰবাত দুই এটা চুলাই ভাটি ভঙাৰ লগতে সৰু সৰু বেপাৰীক ধৰি কেৱল সংবাদ শিৰোনাম দখল কৰাটোৱে যেন এতিয়া দায়িত্ব হৈ পৰিছে বিভাগটোৰ। কেৱল কৰৰ উৎস হিচাপে আবকাৰী বিভাগটোক ব্যৱহাৰ নকৰি উঠি অহা নৱপ্ৰজন্মৰ বাবেও এবাৰ চিন্তা কৰাৰ আহ্বান জনাইছে দল সংগঠনে। এতিয়া আমি দেখিবলৈ পাইছোঁ যে নাৰায়ণপুৰত ইমানেই অবৈধভাৱে অৰুণাচলী সুৰা আৰু সৰু সৰু চোলাই ভাটিবিলাক কাঠফুলাৰ দৰে গঢ়ি উঠিছে। আমি তাৰ পৰিপ্ৰেক্ষিতত আজি যুৱ প্ৰজন্ম উঠি অহা যুৱ প্ৰজন্ম আপোনাৰ ধ্বংসৰ পথলৈ গতি কৰিছে। আমি সেয়েহে অসম চৰকাৰ আৰু আবকাৰী বিভাগক আমি এইটোৱে দাবী জনাইছোঁ যে অতি শীঘ্ৰে এই সৰু সৰু চোলাই ভাটিবিলাক আৰু অৰুণাচলী সুৰা অতি শীঘ্ৰে বন্ধ কৰক। যদিহে এই অৰুণাচলী সুৰাবিলাক যদি বন্ধ নকৰে তেতিয়াহ'লে আমি আবকাৰী বিৰুদ্ধে আপোনাৰ ৰাইজৰ সহযোগত আপোনাৰ আমি গণতান্ত্ৰিকভাৱে আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম। এনেবোৰ দৃশ্য দেখি চকু খোল খাবনে আবকাৰী বিভাগৰ? মন্ত্ৰী পৰিমল শুক্লবৈদ্যই কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। নাৰায়ণপুৰৰ পৰা চন্দন শইকীয়াৰ প্ৰতিবেদন, ঈশান নিউজ।